নহিরা গুইমারার উপরদি ব্রহ্মপুত্রর মাথাউরি আছে সেই মাথাউরির যিখানি রিভার সাইডত পরিয়াল আছে তেওঁলোকে ব্রহ্মপুত্রর যেতিয়াৰ পৰা পানী বাঢ়িছে তেওঁলোকর ঘৰত পানী সোমাইছে আৰু একেবাৰে সাললৈকেও পানী সোমাইছে মানুহখিনি কষ্টত আছে তিনিওটা রিলিফ ক্যাম্প মই চালো আৰু ৰাস্তাত আহোঁতে বিভিন্ন স্থানত গাড়ী ৰখাই স্থানীয় ৰাইজৰ লগতো কথা বতৰা পাতিলো রিভার সাইডত থকার কারণে মানুষের কষ্ট প্রত্যেক বছরে হয়ে আছে মই চাও কেনেকে মানুষখিনিক সকাহ দিব পারি রিলিফর কথা খুঁজিছো রিলিফ ভাল করে পাইছে পিছত ক্ষতিগ্রস্ত ঘরবিলাকৰো তালিকা মই এটা ডিস্ট্রিক্ট বনাব কৈ থৈ যাম যাক যেনেকে পাৰো আমি নিশ্চয় সহায় করি স্বাস্থ্য বিভাগ সষ্টম হয়ে আছে আৰু আমি বানপানী যোৱাৰ লগে লগে মেগা মেডিকেল ক্যাম্পও করিম যাতে মানুহক আমি সহায় কৰিব পাৰোঁ আৰু আমি চকু ৰাখিম যাতে ডায়েৰিয়া কলেৰা আদি বেমাৰ নহয় মানুহৰ কৃষিভূমি মানুহে এপ্লাই কৰে উদ্যোগিক ভূমিৰ কাৰণে এতিয়া ৰাইজক যদি আমি মাটিৰ ৰিক্লাছিফিকেশ্যন কৰিব নিদিওঁ তেতিয়াও মানুহে বেয়া পায় গতিকে গোটেই কথাখিনি স্থানীয় ৰাইজে মিটিং কৰি আমাক যদি এনেকুৱা পৰামৰ্শ দিয়ে যে এইটো জেগাত আপোনালোকে লেণ্ড ৰিক্লাছিফিকেশ্যন নকৰিব তেতিয়া আমি নকৰোঁ এতিয়া মেধিপট্টাৰ মাটিত চৰকাৰে হস্তক্ষেপ কৰিব নোৱাৰে কিন্তু যদি পঞ্চায়তৰ মানুহে মিটিং কৰি আমাক কয় যে এইটো ৱেটলেণ্ড কৰি দিয়ক বা এইটো নন ইণ্ডাষ্ট্ৰিয়েল লেণ্ড কৰি দিয়ক তেতিয়া আমি কৰিব পাৰিম গতিকে আপোনালোকে ৰাইজৰ সচেতনতা বৃদ্ধি কৰি ৰাইজৰ পৰা স্মাৰকপত্ৰ দিলে মই নন ইণ্ডাষ্ট্ৰিয়েল লেণ্ড কৰি দিব পাৰিম এয়াৰপৰ্টত যিখিনি পানী হৈছে এইখিনি আমি কাল্পনী দি পানীখিনি ওলাই লৈ যোৱাৰ এটা ব্যৱস্থা কৰিছোঁ আৰু এয়াৰপৰ্টখন বাৰু আমি বচাই ল'ম কিন্তু বাকিও রাইজৰ ক্ষতি হৈছে গতিকে রাইজে অলপ মিটিং এখন কৰি সুস্থিৰ সিদ্ধান্ত লৈ আমাক যদি কয় যে ইয়াৰ এগ্রিকালচাৰ লেণ্ড একেবাৰে ট্ৰান্সফাৰ কৰিব নালাগে ইণ্ডাষ্ট্ৰিয়েললৈকে আমি বন্ধ কৰি দিব পাৰিম গতিকে অলপ রাইজে সচেতনতা সৃষ্টি কৰি রাইজে মোক কলে হল কিন্তু মই নিজে কৰিলে আকৌ দুই এজন রাইজে মোক বেয়া পাব সেইটো কাৰণে পথৰ দাঁতিৰ কাভাৰ ড্ৰয়িং বনাবৰ কাৰণে গাঁৱত কিমান হাজাৰ কোটি টকা লাগিব গতিকে চৰকাৰে পুঁজি সাপেক্ষে এতিয়াতো আমি টাউনবিলাকতো কৰিব পৰা নাই গতিকে কেঁচা ড্ৰেইনবিলাক বচাই ৰখাটো এটা ডাঙৰ কথা মই ভাৰতৰ বিভিন্ন ৰাজ্যত দেখিছোঁ যে ৰাইজে কেঁচা ড্ৰেইনবিলাক বজাই ৰাখে কিন্তু কেঁচা ড্ৰেইন পকা কৰি তাত কাভাৰ কৰা সি কিমান হাজাৰ কোটি টকা লাগিব ইমানটো ৰাজ্য চৰকাৰৰ সম্পদেই নাই।